আজৰি আজৰি আমি এটা ওলাইছো পুৰা ভাইটিক থবলৈ বুলি কি গুড ইভিনিং আজি এতিয়া এফালে ভাইটিক থবলৈ ওলাইছো আমি আৰু মোৰ নেক্সট ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছো আজি আমি গোটেইখিনি ওলাইছোঁ ভাইটিক থবলৈ যাওঁ সি যিহেতু ডিব্ৰু কলেজত ল'লে আমি গোটেইখিনি ওলাইছোঁ আৰু পাপা হাতী চব সি বাইকত যাব তো ঠিক আছে গৈ লওঁ তালৈ আৰু লাহে ধীৰে আমি এতিয়া ওলাব লৈছোঁ ডিব্ৰুগড়লৈ বুলি ভাইটিক থবলৈ আপোনালোকক কৈছোঁৱে এইফালে মাহঁত পূৰা ধুনীয়াকৈ ওলাই লৈছে আৰু ঘৰৰ সৰু ল'ৰা যিহেতু সি সেইটো কাৰণে আমাৰ অকণ অকণ বেয়া লাগিছে বাৰু যি নহওক পঢ়িবলৈ যাবই লাগিব আৰু ক'ৰবাততো ওলাই যাবই লাগিব কিবা এটা কৰিবলৈ হ'লে আৰু বাদ দিয়কচোন বাৰু আকাশখন চব ইমান ধুনীয়া লাগিছে নহয় আজি ইমান স্কাই হৈ আছে আৰু তেনেহ'লে গৈ লওঁ আমি আমাৰ অৱস্থা দেখিছেনে ধুনীয়াকৈ পিছফালে একদম আগফালে কোনোফালে মানে বহিবলৈ মানুহ অৱস্থাই নাই আৰু এইফালে চব ফেনে চেনে চব উঠাই লৈছে মই এই আপোনাক ধুনীয়াকৈ বহিব দিছোঁ আকৌ আমি চব লৈ আমি ডিব্ৰুগড় পাই গ'লোহি জাষ্ট আহি পাইছোঁ এই ভিডিঅ' কৰিবলৈ ইমানকৈ নহৈছে আৰু এটা ব্যস্তৰ মাজত গৈ থকা হৈছে বস্তুও আছে হাতত ঢেৰ আৰু এইফালে চকীডিঙি ফিল্ডখন এই ফিল্ডখনৰ অপজিট ছাইডে আমি মানে ভাইটিৰ ৰুমটো হয় আমি বাৰু ফাৰ্ষ্ট ৰুমলৈ আহিছোঁ সি আগতে এবাৰ চাই গ'লেহি তাৰপিছত আমি আজি গোটেইখিনি আহিছোঁ থ'বলৈ আৰু এইফালে অনুপুৰা চলাই গৈ আছে গাড়ী আৰু ধুনীয়াকৈ আমি গৈ লওঁ তাত গৈ আপোনালোকক সকলো দেখাই থাকিম ভিডিঅ'টো চাই থাকক কণ্টিনিউ কৰি চাওক আৰু ইয়াৰ ৰুম আহি পাই গ'লোহি ধুনীয়াকৈ বস্তুবিলাক সকলোৱে জাপি গুচি দিছোঁ কাৰণ যিহেতু ডেকা ল'ৰা হয় সিহঁতি ইমানকৈ নাজানিব থৈয়ে যদি আমি গুচি আহোঁ তেতিয়াহ'লে সিহঁতৰ বহুত দিগদাৰ হ'ব আৰু চাৰিওপাশটো বহুত ধুনীয়া চালোঁ আৰু ৰুমটো ফাৰ্ষ্ট ইয়েৰতে আছে আগতে মানে ভাড়া কাকো দিয়া নাই সেইটো কাৰণেও ভাল লাগিলে বাৰু ধুনীয়াকৈ বিচনা চিচনা পাৰি দিলোঁ আৰু আমি পাৰি থৈ আহিছোঁ বাৰু নিজে নিজে কৰিব লাগিব সি বাৰু ভাত চাত বনায় কিন্তু বিচনা পত্ৰ পাৰিবলৈ অকণমান তাৰ মানে আমনি আৰু তাৰ সেইটো ইমান নাপাৰে সি আৰু ধুনীয়া লাগিছে বাৰু ৰুমটো বেছি ডাঙৰো নহয় বেছি সৰুও নহয় দুটাৰ কাৰণে ঠিকে আছে হেল্ল' আৰু এতিয়া পাই গ'লো ধুনীয়াকৈ মানে ভাইটিহঁত য'ত থাকিব মানে পৰিৱেশটো ধুনীয়াই লাগিছে বাৰু থাকিব আৰু প্ৰথম থাকিব সি আগতে থাকি নাই পোৱা মানে আৰু ইয়াত কুকুৰ এটা আছে মানে সেইকাৰণে দেখি ভয়ো লাগে আৰু আমি মানে চিজিল কৰি আছিলোঁ আপোনালোকক কোনোৱে দেখাইছে কৈ দিয়া আকৌ ভাইটি আজি থাকিব যে আজি পা অঁ আমি এতিয়া সেই থাকিবলৈ আহিলোঁ ৰু আলৈ বুলি কয় যিটো ৰুমত থাকে সেইটো ৰুম আলৈ চব ঠিক ঠাক কৰি দিলোঁ আৰু থাকিব বেয়া লাগিছে নি আমি ভাইটিক থৈ মেলি আহোঁতে ৰঙালাও বজাৰত সোমালোঁ ভাবিলোঁ চবেই ৰঙালাও ইয়াৰ পৰা খায় আমিও খাওঁ বুলি ভাবিলোঁ আৰু চাওকচোন ৰ'দটো ইমান চোকাকৈ ওলাইছে আৰু ৰঙালাও চঙলাও কিবাকিবি লৈ ল'লোঁ কাৰণ আৰু মই মাস্কৰ নিচিনাকৈ চাদৰখন লৈ আছোঁ নহয় জানো এই মাছৰ গোন্ধটো যে মই বহুত বেয়া পাওঁ শুকান মাছৰ গোন্ধটো সেইটো কাৰণে অকণমান
চাদৰখন লৈ ল'লোঁ আৰু ৰঙালাও ল'লোঁ চব্জি কিবাকিবি ল'লোঁ ঢেৰ কিবাকিবি ল'লোঁ বাৰু আপোনালোকক দেখাব নোৱাৰিম আৰু ইমানকৈ তো ভিডিঅ'টো কণ্টিনিউ কৰি যাওক আপোনালোকে আৰু এইজনী মা আচলতে বজাৰ ইমান নকৰোঁ যে সেইটো কাৰণে ইমান গম পোৱা নাযায় বজাৰ যদি কৰিলোঁ হয় তেতিয়া অকণমান হ'লেও গম পালোঁহেঁতেন কাৰণ ঢেকীয়া 20 টকা বুলি কৈছে আৰু আপোনাৰ ঢেৰ কিবাকিবি বস্তু এনেকৈ 40 টকা 100 টকা এনেকৈ কৈছে সেইকাৰণে মানে মই পূৰা চখ হৈ গৈছোঁ ইমান দাম চব্জি মানে সেইটো কাৰণে আৰু বস্তু কিবাকিবি ঢেৰ কিবাকিবি ল'লোঁ তো চাই থাকোঁ আৰু যিহেতু গধূলি হৈ আহিছিলেই আমি ভাবিলোঁ কিবাকিবি এটা খাই লওঁ মন ভৰি ধুমালোঁ এফালে মাহঁতে খাইছে চেলেভেটৰা আৰু মই খাইছোঁ দহি ফুচকা ভাবিছিলোঁ চেলেভেটৰা খাম বুলি কিন্তু নাখালোঁ মায়ে অকণমান দিলে তাকে আজি ভিডিঅ'টো ইমানতে সামৰ